Hello everyone, my Tapasi B beauty vlog opera Azima is capital equambly babilu, a retia my capurecon dingin tuniake, loilo, so zihetru, capurcon nolale, amar, capur gat pora, mavana hake, zihetru hikanem, capurecon gat loilo, zihetru etia moi, pitaguri, ata, batiata loilo soon, arisaulor guri, apolonica neke loilaba, artate, kina moi, elopra zel, et curisu, zodi, apolonco curvas. তেনেকৈ এড কৰিব পাৰে আৰু এতিয়া মই কিনাই এড কৰিছো যেহেতু মার্কেটৰ পানা অলপ মই এলোভেৰা জেল এড কৰিম আৰু তাতে মই এতিয়া এড কৰিম গোলাপ জল আৰু যদি আপোনালোকৰ ঘৰ গোলাপ জল আছে এনেকে গোলাপ জল অলপ এড কৰিব যেহেতু পানী মিশ্ৰণ নকৰিব অকল গোলাপ জলটো অলপ খৰককে দিব যেহেতু মিশ্ৰণটো ধুনিয়াকে হৈ যায় আৰু এতিয়া মই ধুনিয়াকৈ মিশ্ৰণটো বনাই লৈছো দেখিছে নহয় যদি চাই ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়া মই মিশ্ৰণটো ধুনিয়াকৈ হৈ গৈছে দেখিছে নহয় ইমান ধুনিয়াকৈ মিশ্ৰণটো হৈ গৈছে আৰু এতিয়া মই লাহে লাহে মুখৰ লগাবলৈ আৰম্ভ কৰিম আৰু ইয়া ধুনিয়াকৈ এতিয়া মই মুখৰ লগাইছো যেহেতু গোটেই দিনটো আমাৰ অফিচ হক কাম হক নানান ধৰণৰ কাম থাকে আৰু মুখখন অনেক সাফ কৰি ৰাখিলে খুবেই ভাল ঘৰুৱা কিছুমান বস্তুৰে কৰিলে আৰু যিহেতু মুখত নানান ধৰণৰ বেক্টেৰিয়াও জমা হয় আৰু এতিয়া মই হাতখনত অলপ গোলাপ জল লৈ লম আৰু লাহে লাহে এতিয়া মই মাসাজ কৰিবলৈ আৰম্ভ কৰিম আৰু এতিয়া মই লাহে লাহে মুখখন মাসাজ কৰিব আৰম্ভ কৰিছো অকল মুখখন কৰিলে এটো নহব যেহেতু ডিঙিটো আপোনালোকে কৰিব লাগিব আৰু সাবচন মুখখন এনেকুৱা কৰিলে খুবেই ভাল লাগে আৰু যেহেতু আমাৰ নানান ধৰণৰ পিম্পল হোৱা আৰু নানান ধৰণৰ সমস্যাও হোৱা দেখা দিয়ে আৰু এনেকুৱা কিছুমান কৰি থাকিলে ঘৰতে খুবেই ভাল যেহেতু পাৰ্লাৰটো চব সময়তে যোৱা নহয় ন পাৰ্লাৰ কৰিলেতো খুবেই ভাল কিন্তু পাৰ্লাৰ চব সময়তে যোৱা নহয় কিন্তু এনেকুৱা ঘৰুৱা কিছুমান টিপছ ঘৰতে কৰিলে থাকেই যিহেতু বস্তু এনেকৈ কৰিলে খুবেই ভাল আৰু এতিয়া মই পানীৰে ৱাশ কৰি ললোঁ আৰু শুকান কাপোৰ এখনি ধুনীয়াকৈ মুচি লৈছোঁ আপোনালোকে এনেকৈ ধুনীয়াকৈ কৰিব আৰু প্ৰতিটো বস্তুৱে মই দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু যদি ভাল পাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়া ভিডিঅ'বিলাক দি থাকা আপোনালোকে গম পাব এতিয়া চাওকচোন মুখখন কিমান ধুনীয়া হৈ পৰিছে আপোনালোকেও এনেকৈয়ে কৰিবচোন